নমস্কাৰ, মই উৎপল। আন এক নতুন সপোন। 2014 চনত নৰেন্দ্ৰ মোদীয়ে এটা সপোন বিক্ৰী কৰিছিল যাৰ নাম আছিল অচ্ছেদিন। 2017 চনত নৰেন্দ্ৰ মোদীয়ে বিক্ৰী কৰা আন এক নতুন সপোন হ'ল নতুন ভাৰত 2022। তাৰ পাছত 2019 চনত নৰেন্দ্ৰ মোদীয়ে বিক্ৰী কৰা আন এক নতুন সপোন হ'ল 5 ট্ৰিলিয়ন 2024। এটাৰ পাছত আন এটা নতুন সপোন বিক্ৰী কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নৰেন্দ্ৰ মোদীয়ে বিক্ৰী কৰা সকলো সপোনৰে উকলিল সময়সীমা। এইবাৰ নৰেন্দ্ৰ মোদীয়ে দেখুৱাইছে আন এক সপোন, অৰ্থাৎ এই সপোনকে নৰেন্দ্ৰ মোদীয়ে বিক্ৰী কৰিব 2024ৰ নিৰ্বাচনত, যাৰ সময়সীমা হ'ব 2047 চন। নিৰ্বাচন যোৱাৰ পাছতেই প্ৰতিটো সপোনকেই পাহৰিবলৈ বাধ্য কৰে নৰেন্দ্ৰ মোদীয়ে। নিৰ্বাচন যোৱাৰ পাছতেই আন এটা সপোনৰ কথা ভাবিবলৈ বাধ্য কৰায় নৰেন্দ্ৰ মোদীয়ে। আজি দিল্লী বিশ্ববিদ্যালয়ৰ 100 বছৰীয়া প্ৰতিষ্ঠা দিৱসত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লে, 2047 চনৰ ভিতৰত ভাৰতক বিকশিত ভাৰত বনোৱাৰ লক্ষ্য নৰেন্দ্ৰ মোদী চৰকাৰৰ। অৰ্থাৎ 2022 চনৰ ভিতৰত হ'ব লগা নতুন ভাৰত নিৰ্মাণত ব্যৰ্থ হ'ল নৰেন্দ্ৰ মোদী চৰকাৰ। 15 আগষ্ট 2022 ভাৰতৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন, কিয়নো এই দিনটোৱে সম্পূৰ্ণ কৰিছিল স্বাধীনতাৰ 75 বছৰ, আৰু সেই দিনটো আছিল এটা প্ৰতিশ্ৰুতিৰ দিনো। নৰেন্দ্ৰ মোদী চৰকাৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিল নতুন ভাৰত নিৰ্মাণৰ, কিন্তু এতিয়া সময় আহিছে নৰেন্দ্ৰ মোদীৰ নতুন ভাৰতৰ হিচাপ বিচৰাৰ। চাওঁ আহক তেনে কেইটামান হিচাপ দি ক্ৰছ কাৰেণ্ট টেকত। ২০১৬ চনত এখন সমাৱেশত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিশ্ৰুতি দিছিল 2022 চনৰ ভিতৰত কৃষকৰ আয় দুগুণ কৰাৰ। কিন্তু কি কয় চৰকাৰী তথ্যই? চৰকাৰী তথ্য অনুসৰি খেতিৰ পৰা কৃষকৰ প্ৰতিদিনৰ আয় 27 টকা। দুগুণ আয়ৰ বাবে এই সংখ্যা ক্ৰমাগতভাৱে বৃদ্ধি পাব লাগিব দুগুণকৈ। কিন্তু বিগত বছৰবোৰত এই বৃদ্ধিৰ হাৰ 2.8%। এই কম আয়ৰ হতাশাই এদিন জন্ম দিছিল দিল্লীৰ কৃষক আন্দোলনৰ, যেতিয়া কেন্দ্ৰীয় চৰকাৰে মনে মনে প্ৰণয়ন কৰিছিল 3খন কৃষক বিৰোধী আইন। 2018 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিশ্ৰুতি দিছিল যে নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত সকলোৰে এটা ঘৰ থকাটো নিশ্চিত কৰিব। এয়া আছিল নৰেন্দ্ৰ মোদীৰ কেতিয়াও পালন নোহোৱা এক উদাৰ প্ৰতিশ্ৰুতি। PM আৱাস যোজনা ডেশবোৰ্ডৰ তথ্য অনুসৰি 60 লাখৰো অধিক অনুমোদিত ঘৰ, অৰ্থাৎ লক্ষ্যৰ 50% এতিয়াও সম্পূৰ্ণ হোৱা নাই। 2014 চনতেই নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছিল যে 2022 চনৰ ভিতৰত আমি এটা কাম কৰা উচিত, যে দেশত এনেকুৱা কোনো নাথাকিব যাৰ ঘৰত পানী, বিদ্যুৎ, টয়লেট নাথাকিব। এয়া আমি কৰিব লগা সৰ্বনিম্ন কাম। কিন্তু চলিত বৰ্ষৰ জুন মাহত যেতিয়া ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে মনোনয়ন লাভ কৰিছিল, তেতিয়াহে তেওঁৰ গাঁৱত বিদ্যুৎ সংযোগ হোৱাৰ খবৰ প্ৰকাশ হৈছিল। অৰ্থাৎ ইও আছিল নৰেন্দ্ৰ মোদীৰ আন্তৰিকতাহীন প্ৰতিশ্ৰুতি। একেই কথা পানী আৰু শৌচালয়ৰ ক্ষেত্ৰতো। ৰাজ্যসভাত এক প্ৰশ্নৰ উত্তৰত জলশক্তি মন্ত্ৰালয়ে যোগোৱা তথ্য অনুসৰি 52%তকৈও কম গ্ৰাম্য পৰিয়ালত টেপৰ পানী যোগান আছে। মন্ত্ৰালয়ৰ আন এক তথ্য অনুসৰি 80% ভাৰতীয়ে সেৱন কৰে বিষাক্ত পানী। দক্ষিণ এছিয়ান লেবাৰ নেটৱৰ্কে 2021 চনত কৰা এক সমীক্ষাত দেখা গৈছে যে ভাৰতৰ 45% জনসংখ্যাই এতিয়াও মুকলি ঠাইত শৌচ কৰি আছে। 12 লাখৰো অধিক শৌচাগাৰ নিৰ্মাণ কৰা হৈছে যদিও সেয়া কেৱল কাগজে পত্ৰহে, বাস্তৱত তাৰ কোনো অস্তিত্ব নাই। 2018 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পোষণ অভিযান আৰম্ভ কৰি 2022 চনৰ ভিতৰত ভাৰতক পুষ্টিহীনতামুক্ত কৰাৰ লক্ষ্য লৈছিল। ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য সমীক্ষাত দেখা গৈছে যে অপুষ্টি ব্যাপকভাৱে বৃদ্ধিহে পাইছে, ৰাষ্ট্ৰীয় স্তৰত সামান্য পৰিমাণেহে উন্নতি হৈছে। কেঁচুৱা আৰু মহিলাৰ মাজত ৰক্তহীনতাৰ প্ৰাদুৰ্ভাৱ ক্ৰমে 14.5% আৰু 7.5% বৃদ্ধি পাইছে। গ্লোবেল হাংগাৰ ইণ্ডেক্সে ভাৰতক 116খন দেশৰ ভিতৰত 101 নম্বৰ স্থানত ৰাখিছে। আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ শ্ৰীলংকা, নেপাল, পাকিস্তান, বাংলাদেশতকৈও পাছত। অৰ্থাৎ একক অৰ্থপূৰ্ণ কল্যাণকামী লক্ষ্যত উপনীত হোৱাত ব্যৰ্থ হৈছে চৰকাৰ। এই বছৰৰ ভিতৰতেই সম্পূৰ্ণ হোৱাৰ কথা আছিল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ, কিন্তু লক্ষ্য পূৰণ হৈছে 1/4 কম, আৰু নতুন সময়সীমা নিৰ্ধাৰণ কৰা হৈছে 2028 চন। 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধুমধামেৰে আৰম্ভ কৰিছিল মেক ইন ইণ্ডিয়া কাৰ্যসূচী। এই কাৰ্যসূচীৰ 3টা মূল লক্ষ্য আছিল উৎপাদন বৃদ্ধি 12-14% বৃদ্ধি কৰা, 2022 চনৰ ভিতৰত GDPত উৎপাদনৰ অংশ 16-25% বৃদ্ধি কৰা, আৰু 2022 চনৰ ভিতৰত উৎপাদন ক্ষেত্ৰত 10 কোটি চাকৰিৰ সৃষ্টি কৰা। কিন্তু যোৱা 8 বছৰত উৎপাদন বৃদ্ধিৰ হাৰ গড়ে 6% আৰু GDPত উৎপাদনৰ অংশ 16% স্থবিৰ হৈ পৰিছে। উৎপাদন ক্ষেত্ৰত চাকৰি আধা হ্ৰাস পাইছে। গতিকে এনে অনেক প্ৰতিশ্ৰুতি এতিয়া পূৰণ হোৱা নাই। যি সপোন বিক্ৰী কৰি দুবাৰকৈ ক্ষমতাত অধিষ্ঠিত হৈ আছে নৰেন্দ্ৰ মোদী চৰকাৰ, সকলোৰে বাবে এতিয়াও ঘৰ নাই, প্ৰতিটো ঘৰতে বিদ্যুৎ নাই, কৃষকৰ আয় দুগুণ হোৱা নাই, বুলেট ট্ৰেইনৰ সপোন কাৰ্যকৰী হোৱা নাই, মেক ইন ইণ্ডিয়াই ঘৰুৱা নিৰ্মাতা বা চাকৰিৰ প্ৰত্যাশীসকলক বিশেষভাৱে সহায় কৰা নাই, অৰ্থনৈতিক বৃদ্ধি অনিশ্চিত। তাৰ পাছত আকৌ দেখুওৱা হৈছে 2047 চনৰ সপোন। কোৱা হয় যে প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ বিচনাৰ কাষত এখন নোটপেডত লিখি থোৱা থাকিছিল যে
The woods are lovely, dark and deep, but I have promises to keep. And miles to go before I sleep, and miles to go before I sleep. গতিকে অচ্ছেদিন আৰু নিউ ইণ্ডিয়াৰ প্ৰতিশ্ৰুতি পূৰণত এই চৰকাৰ এতিয়াও মাইলৰ পাছত মাইল যাবলৈ বাকী আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নেহৰুৰ নোটপেডৰ পৰা এটা পাত উলিয়াই এটা নিজা কবিতা লিখি নেহৰুৰ কবিতাটোৰ ওচৰতে ৰখাৰ সময় আহি পৰিছে যে কোনো প্ৰতিশ্ৰুতি পূৰণত জনসাধাৰণৰ বিশ্বাসযোগ্যতা লাভ কৰিবলৈ মই এতিয়াও মাইলৰ পাছত মাইল বাকী আছে